বৰহমপুৰত লকডাউনৰ মাজতে অঘটন। বৰহমপুৰৰ সোণাৰী গাঁৱত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ। নিশা সমনীয়াৰ সৈতে খানা খাবলৈ গৈছিল যুৱক দিগন্ত হাজৰিকা। যুৱকজনৰ দেহত আঘাতৰ চিন স্পষ্ট। একাংশৰ সন্দেহ, খানা খাবলৈ গৈ নিশা নাৰিকল গছত নাৰিকল পাৰিবলৈ উঠিছিল যুৱকজন। এখন মাছপতনী সোণাৰী গাঁও বুলি কয়। কি হ'ল ঘটনাটো, কি হৈছে ঘটনাটো? মানে মোক জনোৱা মতে কোনোবাই ল'ৰাটোক মাৰিছে বুলি মোক অৱগত কৰিছে, আৰু থানাৰ লগত জড়িত হৈ যিহেতু তেওঁলোকৰ অভিভাৱক দুজন গৈছে বুলি আপোনাক নিশ্চয় থানালৈ যাওক, আৰু মই ডেডবডিটোৰ ওচৰলৈ মই গৈ আছোঁ, আৰু ঠিক ৰাতিপুৱা মই সেই তেতিয়াৰ পৰা ইয়াতে বহি আছোঁ। হয়, এতিয়া ওচৰ চুবুৰীয়া মানুহে কয় ৰাতি ক'ৰবাত বোলে খানা খাইছে, মই সবিশেষখিনি ভালকৈ জনা নাই। আহোঁ জনা নাই তোমাৰ ল'ৰাটোৰ নামটো কি? ল'ৰাটোৰ নামটো মই বিশেষ নাজানো। খানা খাইছিল বুলি কৈছিল মোক এজন, আপোনাৰ মোৰ বৰ্তাৰ ল'ৰাই, এই খুৰাৰ খুৰাৰ ল'ৰাজনৰ ঘৰতে খানা খাইছিল। লগৰ ল'ৰা সৈতে? অঁ, লগৰ চাৰি পাঁচজন ল'ৰা সৈতে। মোৰ ভতিজা হয়। নামটো কি? হা, দিগন্ত। মোৰ নামটো ল'ৰাটো দিগন্ত হাজৰিকা। বয়স কিমান? বয়স 14-15ৰ ভিতৰত হ'ব। এতিয়া লগৰ ল'ৰাকেইটা আছে নাই এতিয়া ইয়াত? লগৰ ল'ৰাকেইটা আছে, গাঁৱত আছে। গাঁৱৰ আহিছে নে নাই এতিয়া? এতিয়া ৰাতিপুৱা মই একে ৰাতিপুৱাই আহিলোঁ, আহি তেতিয়া কোনো নাছিল। এতিয়া আহিছে নে নাই মই গৈ পেলাই গাঁওবুঢ়াৰ ওচৰত গ'লোঁ। হাঁ, এতিয়া ইয়াৰ মাৰ্ডাৰ নে নাই এক্সিডেণ্টে সেইটো আমি বিশেষ এতিয়ালৈকে মই ক'ব নোৱাৰোঁ। সঠিককৈ ইনকোৱাৰী হোৱাৰ পিছতহে